নিশ্চয়কৈ বনাঞ্চলৰ পৰা জনাঞ্চললৈ নামি অহা বন্যহস্তীৰ বৃহৎ জাকে এতিয়া সামগ্ৰী সঘনাই দেখিবলৈ পোৱা গৈছে। যি বন্যহস্তীৰ মুক্ত বিচৰণ, সেই মুক্ত বিচৰণ অব্যাহত আছে। আৰু যোৱাকালি ৰাতিও দেখিবলৈ পোৱা গৈছিলে যে এটাকৈ বন্যহস্তীয়ে সামগ্ৰীত বিভিন্ন স্থানত মুক্ত বিচৰণ কৰি নিশাৰ ভাৱত আতংকৰ সৃষ্টি কৰিছিলে সামগ্ৰী গেন্ধালীত। আৰু কেমেৰা পাৰ্চনক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আচলতে এই গেন্ধালীৰ যি বাসগৃহ আছে, বাসগৃহ ভাঙি অনিষ্ট কৰিছিলে বনৰীয়া হাতীয়ে। আচলতে দীৰ্ঘদিন ধৰি সামগ্ৰী, ভৰাগুৰি, পদুমণি, দিলকাবস্তি, শিঙীয়া, কেঁকুৰাচুক এই বিভিন্ন স্থানত দেখিবলৈ পোৱা গৈছিলে বন্যহস্তীৰ আতংকৰ সৃষ্টি কৰি আহিছিলে। কিন্তু বন বিভাগক এই ক্ষেত্ৰত খবৰ দিছিল যদিও বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিলে হাতীকেইটা উলিয়াই নিয়াৰ ক্ষেত্ৰত, যাৰ বাবে এতিয়া আতংকত ভুগিছে ৰাইজসকল। আৰু যোৱাকালি নিশা এই গৃহতেই আহি পেলাই বন্যহস্তীয়ে ভাঙি চুৰমাৰ কৰিলে বাসগৃহ, আৰু লগতে চাউল দাইল ঘৰৰ সামগ্ৰী খাই অনিষ্ট কৰিছে বন্যহস্তীয়ে। কিন্তু এইসমূহ হোৱাৰ পিছতো কিন্তু বন বিভাগক এতিয়ালৈকে দেখিবলৈ পোৱা নাইকিয়া, বন বিভাগে কোনো ধৰণৰ গুৰুত্ব দিয়া নাইকিয়া এই ক্ষেত্ৰত। আমি ডি এ নিউজ প্লাছত বাতৰি অহৰহ সম্প্ৰচাৰ কৰি আছিলোঁ সামগ্ৰীৰ বিভিন্ন স্থানৰ পৰা, কিন্তু সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতো বন বিভাগৰ গা লৰা নাছিলে। আচলতে বন বিভাগ কিহৰ কাৰণে এই ক্ষেত্ৰত ব্যৰ্থ হৈ আছে, বন বিভাগে আচলতে এই হাতীকেইটা কিহৰ কাৰণে উলিয়াই নিব পৰা নাই? মোৰ লগত ঘৰৰ গৃহস্থ আছে, মই তেওঁৰ ওচৰলৈ। বাইদেউ, এইখন কোন জেগা হয়? গেন্ধালী ভকতগাঁও পৰে। নাম কি? দীপা ডেকা। কালি কি হৈছিলে ৰাতি? ৰাতি কালি হাতী 2 বজাত মোৰ ঘৰটো ভাঙিছেহি। মই অকলে আছিলোঁ, তাৰপিছত দাদা এজনক চিঞৰিছিলোঁ। দাদাক চিঞৰোতে চিঞৰোতে দাদাই ক'লে তই ওলাই আছোঁ। তাৰ দাদা আহি পেলাই বোম চোম ফুটাইছেহি, তেতিয়া মই ওলাই আহিব পাৰিছোঁ ভিতৰৰ পৰা। বন বিভাগৰ লোক আহিছিল নে নাই? আহিছে, ফোন কৰোঁতেহে আহিছে। এনেই হাতীকেইটা উলিয়াই নিয়া নে নিনিয়া তেওঁলোকে? হাতী ৰাতি আহি পেলাই বোম ফুটাই গুচি যায়, মানে উলিয়াই নিয়া সেইটো নকৰে। দিনত নাহে নেকি? দিনত নাহে। সিহঁতে বোলে দিনত অৰ্ডাৰ নাইকিয়া বোলে। কালি কৈছিলোঁ হাতীকেইটা দিনতে আহি পেলাই, ওপৰৰ পৰা বোলে অৰ্ডাৰটো দিলেহে উলিয়াই নিব পাৰিব। তেওঁলোকে সেইকাৰণে গুৰুত্ব দিয়া নাইকিয়া, আহি পেলাই বোম ফুটাই গুচি যায়। ভয় লাগে নে নালাগে? আপুনি যিহেতু অকলে থাকে। ভয় লাগে আৰু, মই দাদাহঁতে ওচৰৰ মানুহৰ সাহসত থাকোঁ আৰু। কালি আপোনালোকৰ ঘৰত কি কি অনিষ্ট কৰিছে? চাউলৰ চাউল আছিলে, চাউলহঁতে বস্তাহঁতে লৈ গ'ল বাগানলৈ, ঘনগৈ বাগানত। আছে, এতিয়াও আছে। বেঞ্চ এখন ভাঙিলে, এনেকৈ বস্তু পাতি ভাঙিছে আৰু, বাল্টি চাল্টি। হয়, নিশ্চয়কৈ ক'ব লাগিব যে দীৰ্ঘদিন ধৰি সামগ্ৰীত বন্যহস্তীয়ে মুক্ত বিচৰণ কৰি আছিলে, আৰু দিনৰ পোহৰত দেখিবলৈ পোৱা যায় যে বন্যহস্তীয়ে বিভিন্ন স্থানত মুক্ত বিচৰণ কৰে, আৰু নিশাৰ ভাগত আহি পেলাই মানুহৰ গৃহ ভাঙিবলৈ যত্ন কৰে, আৰু তেনেধৰণে ভাঙিও আছে বিভিন্ন জেগাত গৃহ। কিন্তু বন বিভাগৰ কাণষাৰ নাইকিয়া। বন বিভাগ আচলতে ৰাতি আহি 2টামান ফটকা ফুটাই নিজৰ দায়িত্ব সামৰণি মাৰে। মোৰ লগত আৰু এজন লোক আছে, মই তেওঁৰ ওচৰলৈ যাম, তেওঁৰ লগত কথা। হয় দাদা, এইখন কোন জেগা হয়? এইখন শিঙীয়া ভকতগাঁও। কালি ৰাতি কি হৈছিলে? কালি 2টামান বজাত হাতী আহিছে, আহি ঘৰখন ভাঙি দিলে। ভঙাৰ পিছত তেখেতে মোক চিঞৰিছে, দাদা দাদা বুলি। মই আহিছোঁ, আহি পেলাই মই সেই চিঞৰ বাখৰ কৰি হাতীটো খেদাই তেওঁক মই বাহিৰলৈ মাতি লৈ গৈছোঁ। বন বিভাগক খবৰ দিছে নে? খবৰ দিয়া হৈছিলে, পিছত আমি আহি মাতিছোঁ। মতাৰ পিছত তেখেতসকল আহি ইটো সিটো কৰি খেদা চব বোম চোম ফুটাই কৰি আৰু। তেওঁলোকে এনেই দিনত হাতীকেইটা খেদি পঠাব পাৰে নে নোৱাৰে এই স্থানৰ পৰা? দেখিবলৈ পোৱা গৈছিল যে যোৱাবাৰো এনেকৈ হাতী এই স্থানতেই আছিলে, কিন্তু তেওঁলোকে হাতী খেদিবলৈ সক্ষম হৈছিলে, কিন্তু এইবাৰ তেনে পদক্ষেপ দেখা নাইকিয়া, কি ক'ব? এতিয়া তেখেতসকলক ধৰক মতা হয়, মাতিলে তেখেতসকলে তেনে দিনে পোহৰে তেনেকৈ আহি খেদাৰ হেৰিটো বিশেষ কৰা নাই আৰু। তেওঁলোকৰ আকৌ আহিব লাগিব, পাৰ্টি আহিলেহে পাৰিম বুলি কয়। এতিয়ালৈকে মানে খেদাৰ কোনো, এতিয়া বৰ্তমানলৈকে এইটো বিষয় হোৱা নাই, তেনেকৈ ঘূৰি ফুৰে। এতিয়া ক'ত আছে হাতী? এতিয়াতো আমাৰ এই বাগানখনতে থকা বুলি গম পাওঁ। হয়, নিশ্চয়কৈ এয়া আছিলে স্থানীয় লোকৰ মন্তব্য। আৰু এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে সামগ্ৰী বৃহৎ অঞ্চলত শাস্তি মানুহৰ সংঘাতে সঘনাই ৰূপ ধাৰণ কৰিছে, এক জটিল সমস্যা হিচাপে পৰিগণিত হৈছে সামগ্ৰীবাসী ৰাইজৰ বাবে। আচলতে মোৰ পিছফালে থকা যিখন বাগান আছে সেই বাগানতেই এতিয়াও হাতীয়ে অৱস্থান কৰি আছে, কিন্তু বন বিভাগৰ লোকে হাতীকেইটা খেদি পঠাবলৈ পৰা নাই। আচলতে এই ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে নাই, সামগ্ৰী বিভিন্ন অঞ্চলত এনেদৰে শাস্তি মানুহৰ সংঘাত সঘনাই হৈ থাকিব, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।